এম কে জুয়েলারি বর্তমান সমগ্র অসমৰে এটি চিনাকি নাম হৈ পৰিছে এম কে জুয়েলারি চৌব্বিশ বছৰে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত অত্যাধুনিক চালে চকুৰোৱা বিভিন্ন ডিজাইনৰ সোণ ৰূপ হীৰা আদি গহনা গাঁঠৰিৰ এখনি নিৰ্ভৰযোগ্য ব্যৱসায়িক প্ৰতিষ্ঠান এম কে জুৱেলাৰী বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা চৌৰমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰী এম কে জুৱেলাৰী বিয়া বাৰু জন্মদিন বা অন্য কোনো বিশেষ দিনত কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণ ৰূপ হীৰা বা অন্য যিকোনো গহনা গাঁঠৰি উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰীক সদায় পাব আপোনালোকৰ কাষত প্ৰিয় গ্ৰাহকসকলৰ যদি সোণ ৰূপ তাম আদি গহনা গাঁঠৰিৰ কোনো সমস্যা থাকে তেন্তে আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধা কৰোঁ আপোনাৰ মৰমৰ পুত্ৰ বা মৰমৰ জীয়ৰীগৰাকীৰ শুভ বিবাহৰ বাবে আমাৰ শ্বৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা গাঁঠৰিসমূহ পোৱা যাব পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্বৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই এম কে জুৱেলাৰীৰ একমাত্ৰ লক্ষ্য প্ৰিয় গ্ৰাহকসকলক সন্তুষ্ট কৰাই আমাৰ একমাত্ৰ ধৰ্ম আমাৰ প্ৰতিষ্ঠানত প্ৰতি মাহতে প্ৰিয় গ্ৰাহকসকলে অগ্ৰিম ধন জমা কৰি যেতিয়াই প্ৰয়োজন হয় তেতিয়াই জমা থকা অগ্ৰিম ধনৰ পৰাই সহজে ক্ৰয় কৰিব পাৰিব প্ৰিয় গ্ৰাহকসকলৰ মন পচন্দৰ গহনা গাঁঠৰিসমূহ গতিকে আজিয়েই সপৰিয়ালে আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আহক আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁঠৰিসমূহ আমাৰ ঠিকনা এম কে জুৱেলাৰী ৰূপহিয়ালী ষ্টুডেণ্ট গেলেৰীৰ কাষত যোৰহাট নমস্কাৰ এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰিলৈ ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস এইবাৰ গুৱাহাটীৰ পাছত নগাঁৱতো চলিছে চিলনী চোৰৰ সন্ত্ৰাস স্বৰ্ণলতা বৰকটকী নামৰ 75 বছৰীয়া এগৰাকী বৃদ্ধাৰ ডিঙিৰ পৰা চিলনী চোৰে থপিয়াই নিলে সোণৰ চেইন নগাঁৱৰ চকৰিগাঁও মজুলীয়া বিদ্যালয়ৰ সমীপত উক্ত ঘটনা সংঘটিত হৈছে এইবাৰ গুৱাহাটীৰ পাছত নগাঁৱতো চলিছে চিলনী চোৰৰ সন্ত্ৰাস স্বৰ্ণলতা বৰকটকী নামৰ 75 বছৰীয়া এগৰাকী বৃদ্ধাৰ ডিঙিৰ পৰা চিলনী চোৰে থপিয়াই নিলে সোণৰ চেইন নগাঁৱৰ চকৰিগাঁও মজুলীয়া বিদ্যালয়ৰ সমীপত সংঘটিত হৈছে উক্ত ঘটনাটো শুক্ৰবাৰে পুৱাই মজুলীয়া বিদ্যালয়ৰ সমীপত চিলনী চোৰে চলালে সন্ত্ৰাস মটৰ চাইকেলেৰে হেলমেট পৰিধান নকৰাকৈ আহিছিল দুই চিলনী চোৰ ভুক্তভোগী মহিলাগৰাকীয়ে নগাঁও ইটাচালি আৰক্ষী চকীত ইতিমধ্যে গোচৰ তৰিছে মহিলাগৰাকীৰ গোচৰৰ ভিত্তিত ইতিমধ্যে ঘটনাস্থললৈ ৰাওনা হৈছে নগাঁও ইটাচালিৰ আৰক্ষীৰ এটা দল স্বৰ্ণলতা বৰকটকী মোৰ লগত মানে ডকাইতি নিচিনাই হৈছে আৰু তাৰপিছত মই ল'ৰাক গাড়ীত তুলি দিলোঁ দি ভাবিলোঁ মই ফুল দুটামান গোঁসাই ঘৰলৈ লৈ যাওঁ ফুল ছিঙি থাকোঁতে দুঘৰ মানুহৰ মাজতেই দুখন গেট আছে তাতে মানে ফুল আছিলে মই বোলো দুপাহ ফুল মই লৈ যাওঁ গোঁসাইক দিম ছিঙি থাকোঁতে তেওঁলোকে বাইকত ৰখি আছিল যে থাকোঁতে আহি মোৰ ডিঙি আজৰি পেলাই চেণ্ডেল লৈ যায় দুটা তাৰপিছত মই তেওঁলোকৰ পিছে পিছে নহেৰি মই মোবাইল উলিয়াই ল'লোঁ নাম্বাৰ প্লেটখনৰ নম্বৰটো ল'ম বুলি নাম্বাৰ প্লেট নাই হেমলেট নাই আৰু তাৰপিছত মই কি কৰিলোঁ তেওঁলোক যেতিয়া গুচি গ'ল মই তেওঁলোকৰ পকোৱাৰ পিছে পিছে দৌৰিলোঁ কিন্তু তেতিয়া কোনো মানুহ নাছিলে তাৰপিছত মই চেণ্ডেল নাপালোঁ আৰু আঠটা বাজো বাজো আৰু গাঁৱৰ ভিতৰত মই কেছটো দিবলৈ আহিছোঁ গতিকে আমাৰ সকলো জনাজাত হওক সকলো সতৰ্ক হওক যে গাঁৱৰ ভিতৰতো বয়সস্থ বয়সীয়াল মানুহৰ ডিঙিপা চেইন আজৰি পেলাই নিব পাৰে ভৱিষ্যতে যাতে এনেকুৱা বিপদ নহওক আমাৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ভয় বোৱাৰীৰ ক্ষেত্ৰত ভয় আৰু আমাৰ নিজেও আজিৰ পৰা থাকিবলৈ আৰু বহুত ভয় হৈছে তাৰমানে অঁ তেখেতসকলে আমাক অকণমান সহায় সাৰথি কৰি দিলে আমি বহুত আনন্দিত হ'ম আৰু ভৱিষ্যতে আমাৰ এনেকুৱা নহওক সৰু সৰু বাচ্চা আছে আমি সদায় স্কুললৈ গাড়ীত তুলি দিব লাগে আনিব লাগে আৰু ভৱিষ্যতে আকৌ এনেকেই যাতে আকৌ নহওক সেইকাৰণে মই অনুৰোধ কৰিছোঁ যাতে আমাৰ গাঁৱত বিপদ আপদ নহওক কোনোদিন চকৰিগাঁও এম ভি স্কুলৰ অকণমান আগত ৰাস্তা একেটাই চকৰিগাঁও বুলিয়েই কয় ব্যুৰো ৰিপৰ্ট নিউজ নাও